Praise the Lord. Aji sir dhonyobad disu kano punorai aji apnalokor agoloi moi aji sorr bakyo kisu nag paraboloi aji hobida puar babe moi sir dhonyobad disu are ei bakyor jugeti jate apnaloke apnar hidoyar jate antona pai aru jate apne hidoyot bolobonto hoi sorr ji pot tot amak solibole koise swata jate ami agbari jabole paru are ei gati aji pratham pratham isam eta pot pori moi Dikyo Pongkhaoli, Hat Nombroidai, Terosu, the Second Chronicles, 7:13-14. Let me put a report to Okamate, Rajibal English at Poribo, Tanaka Poribo, Second Chronicles, 7:13-14, to Porimetia. And like he said, Moizuti Akak, Eneke Bondokuru, Je, Borokun Nombo, Badek Rakuripuli, Kakoti Purigo, Haikakuru, but Nis Prozabila Pramazulo, Mohammed Potam. Then Moon Namede, Prekatwa, Moon Prozabila, Judy Nizog, Nombrokori, Partnakori, our Moon High Cat Hobuli beside our knees, knees, scoop of Brakure, then a moist sorgor, Brahuni, Tabilakor, Papuri Kamakori, our Tabilakor, Dick, Arikokori. And this is a key. Their number should do for kissing. Historical is Judy, Moy, Aka, Judy, and Ake Pondokuru, Buroku Novi Pondokuru. Ba. Grak kori bole kakoti phoringok aikya koru ba mohamari pathao tite ki chodun tetia mun amare paikhat mun bisakibla jodi nijoke nomro kori partner kore mun aikhar bole bisare ar nij nij ko patara kore tete moi sorgor pra huni teo blakor pap khoma kori ar teo blakor dik arogya kori yat lekha ase je ami eitu bujisu je isore Jitia Kipata warning Bahabodan Bani Jida Mazogotle Potai Ba Kipata Town is a Babani Die Tita Kushi E Potur Motamida Habajodi, Tita Pisaki Plan is a nominal partner, sort of bizarre. A governor of Tene is also a bonnet of Pablo Kamakuribo, or Dikun Posauli Kuse. Amid a Hapesu, it English as a Gavalajau. It would come over project, it had a conditional prophecy. Mane sorto toka eta mane papani, bahotokobani. Hotokobani because it's to hotoka. Je Keteba amid a hapa, a marjibon loin, Kisuman hotokobani, sir hotoko to be sorry. Arami Hegutika made a hapa suki, another catro, Amakisuman sorto di, this is Sotomane Jodi, Jodi. Jodi will post to the if Jodi Ami partner called Nomro Home, Isra Kalutia, and Isra Mamak Panera Kakuribo, and Papu Kamakuribo, and Amade Kakuribo. I mean, Sabolizao, Jonah, Jonah Papanemi Purim, Jonah, Dinam Bright Dai, I mean, Jonah Jodi Puribolizao, Jonah. Chapter 3, verse 4. I'm going to pull with your kid half by so. Let us say, Passe Jonai Nogor to my Ninobi, so least dinner murat no stop of the able prosar, Kori Kori a dinner but good. That a Ninobi, Manubilake is short, Bissakori, Poba, Kokona Koile, our Dangor of Rahuru Luke, a short couple of penile. আর তেওঁৰ বাৰ্তা নিনিবিৰ ৰজাৰ কাণত পৰিলত হিঙাগত বহুতি কাৰ পৰা ৰাজবস্ত্ৰ হুলুকাই ছট কাপোৰ মিলি চাইত বহিলে আৰু নিনিবিৰ সকলোতে বজাৰ আৰু তেওঁৰ মন্ত্ৰীবিলাৰ আজ্ঞাত এই কথা প্ৰচাৰ হ'ল যে মানুহ কি পহুৱে বা গৰুজাক কি মেৰজাক কোনো বস্তুৰ আশা নলওক সিহঁতে আহাৰ কি পানীও নাখা কিন্তু মানুহ আৰু পহু সকলোৱে গাত ছট কাপোৰ লওক আৰু ঈশ্বৰৰ আগত ঈশ্বৰৰে কাটুৰিটি কৰক এনে কি সিহঁত Take a niece, niece, Mondo Potter Bakuru. I could even see the key. Jitia and Adonata Potter Gormania Hill, because Ninibi de Conostoko of Paporkan, little local, local Maneki Kurisila, Rosa Pram, Huru Pram, Hokolo Guru, Saguli, Manu, Hokolo Mane, Mane, Telke brought Telke Popa, Mane Partona, the only Joganomro Kuru Kuru. Jitia is Serki was a day de Kono, Ninibi Conostor no Kuilibis, Ninibi. আৰু এইটো হল কি আছে এইটো হল আমি কব পাৰো ইংলিছে যে কন্ডিশনাল প্ৰফেসি তাৰ মানে শর্ত থকা এটা সতৰ্কবাণী যদি
তোমালোকে জামিনে নিদিবি দেখা পোৱাৰ লগে লগে তেওঁ প্ৰাৰ্থনা কৰাৰ লগে লগে আমি দেখোঁ তেওঁ দেশখন ঈশ্বৰে বচালে আৰু ঈশ্বৰে মানে তেওঁ কি কৰিলে দেশখন আৰু মানে কি নষ্ট নকৰিলে বুলি কৈছে। ঠিক তেনেকৈ আমি দেখা পাওঁ আমাৰ বাইবেলখন যদি ভালমতে পঢ়িবলৈ যাওঁ আমি ইয়াতে দেখা পাইছোঁ কিছুমান প্ৰফেচি আছে যে সতৰ্কবাণী কিছুমান আছে যিবিলাক মানে চৰ্ত কিছুমান আমি যদি নম্ৰ হওঁ আমি যদি প্ৰাৰ্থনা ঈশ্বৰে তাৰ পৰা বচাই দিওঁ। কিন্তু তাৰোপৰি আমি এটা কথা দেখা পাইছোঁ আমি অকল সতৰ্কবাণী নসতৰ্কবাণী বহু ধৰণৰ আহিব পাৰে ডাইৰেক্ট ঈশ্বৰে আমাক কথা ক'ব পাৰে কেতিয়াবা সপোনৰ যোগেদি কেতিয়াবা দৰ্শনৰ যোগেদি আমি মাজে মাজে কিছুমান বেয়া সপোন দেখোঁ আমাৰ ব্যক্তিগত জীৱনত আৰু সেই বেয়া সপোন দেখালে আমাৰ চিন্তা হৈছে কি হ'ব এইটো আমাৰ মনটো খুব বেয়া লাগে। তেতিয়া এটাই কৈছে যে সপোন বা দৰ্শন যিবিলাক আহে আমাৰ ব্যক্তিগত জীৱনত আমি দেখা পাওঁ সেই সপোনবিলাক মানে কণ্ডিশ্যনেল মানে তাতে মানে চৰ্ত এটা আছে কি চৰ্তটো কি যদি আমি প্ৰাৰ্থনা কৰোঁ ঈশ্বৰে যদি বিচাৰোঁ সেই সপোন বেয়া সপোন আমাৰ জীৱনলৈ নফলিবও পাৰে আৰু নফলেও যদি আমি বাইবেলৰ মতে গৈ পিনে যদি প্ৰাৰ্থনা কৰোঁ তেতিয়া আমি ইয়াৰ পৰা আমি হাত সাৰিব পাৰিম বুলি কৈছে। মাজে মাজে আহে আমাৰ খুব বেয়া বেয়া সপোন দেখোঁ আমাৰ জীৱনত ঈশ্বৰৰ সতৰ্কবাণী দিয়ে সপোনত সপোনত টোপনিত দৰ্শনত আৰু আমি দেখা পাওঁ তেনে এটা ক্ষেত্ৰত আমি নিজে নিৰুৎসাহ হ'ব নালাগে কাৰণ প্ৰায়বিলাক সপোন দৰ্শন আমি দেখা পাওঁ কণ্ডিশ্যনেল মানে চৰ্ত এটা থাকে। যদি আমি প্ৰাৰ্থনা কৰোঁ আমি নম্ৰ কৰোঁ আমি তাৰ পৰা বাচি যাব মোৰ বহুত বহুত সপোন ঢকিছোঁ বেয়া বেয়া সপোন হৈছে দেখা পাওঁ আৰু তেনে এটা ক্ষেত্ৰত মই আত্মাক দুখ যেতিয়া পাওঁ আত্মা খুব ভাৰী হৈ পৰে তেতিয়া মই কি কৰোঁ প্ৰাৰ্থনা কৰোঁ প্ৰভু এইটো ঘটিবই জানো প্ৰাৰ্থনা কৰাৰ পাছত লাহে লাহে যেতিয়া মই দেখা পাওঁ যে তাৰ যিটো ভাৰ যিটো আত্মাৰ যিটো ডাঙৰ ভাৰটো আছে সেই ভাৰটো লাহে লাহে মানে পাতল হৈ যায় আৰু গম পাওঁ নাই সেইটো মোৰ জীৱনত নঘটে। সেইকাৰণে আমি দেখা পাইছোঁ যে বাইবলৰ মতে কিছুমান কণ্ডিশ্যনেল প্ৰফেচি আছে চৰ্ত থকা আৰু কিছুমান আনকণ্ডিশ্যনেলো আছে যিবিলাক ইউনিভাৰ্চেল ট্ৰুথ বাইবলৰ ট্ৰুথ সত্য সেইবিলাক ঘটিবই। যেনেধৰণে এতিয়া মই কৈছোঁ যে মই দেখাই দিছোঁ এতিয়া মঠিয়ে লেখা শুভবাৰ্তা 24ৰ পৰা মই পঢ়ি দিছোঁ 3 পদৰ পৰা পঢ়ি পাছে তেওঁ যৌতন পৰ্বতৰ ওপৰত বহা শিষ্যবিলাকে গুপুতে তেওঁৰ চলাই সুধিলে এইবোৰ কেতিয়া হ'ব আৰু আপোনাৰ আগমন আৰু এই জগতৰ শেষ হোৱাৰ চিন কি তাক আমাক কওক। তেতিয়া যীশুৱে উত্তৰ দি ক'লে তোমালোকক উত্তৰ দি তেওঁলোকক ক'লে কোনোৱে যদি তোমালোকক নুভুলাই তালৈ সাৱধান হোৱা কিয়নো অনেক মোৰ নামেৰে আহি মই খ্ৰীষ্ট বুলি অনেকক ভুলাব আৰু তোমালোকে ৰণৰ কথা যুদ্ধৰ সম্ভাৱনাৰ বাতৰি শুনিবা সাৱধান হোৱা ব্যাকুল নহ'বা কিয়নো এইদৰে ঘটিব লাগে কিন্তু তেতিয়াও সেই নহয় জাতিৰ ভিতৰত জাতি ৰাজ্যৰ ভিতৰত ৰাজ্য উঠিব ঠায়ে ঠায়ে আকাল আৰু ভূমিকম্প হ'ব এইবিলাক যাতনাৰ আৰম্ভণিহে মাথোন। আমি দেখা এইবিলাক মানে চিৰসত্য ইউনিভাৰ্চেল তাক সলাব নোৱাৰোঁ আমি যিটো ঈশ্বৰে কৈছে সেইটো ঘটিব। আমি দেখা পাওঁ শেষ কালত আমি দেখা পাওঁ যে আমি বাইবেলৰ মতে আমি বহুত দেখা পাওঁ ঈশ্বৰ যীশুখ্ৰীষ্টৰ দ্বিতীয় আগমন হ'ব আৰু তেওঁ শেষ কালত খুব ভয়ংকৰ দিনবিলাক আহি আছে ইমান সহজ তেওঁ যিটো দিন তেওঁ অহাৰ দিনটো অন্ধকাৰ দিন বুলি বাইবেল কৈছে বহুত টান দিন আহি আছে একেদিনে হৈ নাথাকে এইবিলাক ঘটিব। সেইকাৰণে আমাক বাইবেলত কৈছে যে আমি এতিয়া মানে কি পুৰুষৰ নিচিনা ভাবিব লাগিব। মই এটা পদ পঢ়ি দিম এতিয়া যিছয়া বুক অফ আইছয়া 46 এটা সুন্দৰ বাক্য লেখা আছে 46:8 পৰা পঢ়ি দিছোঁ তোমালোকে ইয়াক বৰণ কৰা আৰু নিজৰ পুৰুষালি দেখুওৱা আইছায়া 46:8 সেই অধৰ্ম আচৰণ কৰোঁতাবিলাক ইয়াক আকৌ মনত কৰা আগৰ কালৰ পুৰাতন কথা সোঁৱৰণ কৰা কিয়নো ময়ে ঈশ্বৰ আন কোনো নাই ময়ে ঈশ্বৰ মোৰ তুল্য কোনো নাই মোৰ কল্পনা থিৰে থাকিব আৰু মোৰ সকলো বাঞ্ছা সিদ্ধ কৰিম এই বুলি শেষত ঘটিবলগীয়া কথা আদিৰে পৰা আৰু এতিয়াও যি সিদ্ধ হোৱা নাই সেইবোৰ পুৰণি কালৰ পৰা প্ৰকাশ কৰি আহিছোঁ বুলি কৈছে। ইয়াত কি লিখিছে যে এতিয়া আমাক আমাৰ পুৰুষালি দেখাব থিংক লাইক মেন লেখা আছে বুক অফ আইছায়া 46:8 কি লিখা আছে এইটো পঢ়িছোঁ মই এটা পদ পঢ়ি দিছোঁ ৰিমেম্বাৰ দিছ এণ্ড শ্ব' ইয়াৰ ছেল্ফ মেন তাৰমানে পুৰুষৰ নিচিনা আমি হ'বলৈ আমি মানে আমি এতিয়া আৰু সৰু ল'ৰাৰ নিচিনা নিচিনা হৈ থাকিব নালাগে আৰু এটা পদ পঢ়িছোঁ 5 কৰিন্থিয়ান 13
পাঁচ কৰিণ্ডিয়ান 13 আৰু মই পঢ়িম পাঁচ কৰিণ্ডিয়ান 13 এই পদটো পঢ়ি দিছোঁ ফাৰ্ষ্ট কৰিণ্ডিয়ান 13 আৰু ন নম্বৰ পৰা পঢ়িম মই প্ৰথম ইংলিছত পঢ়ি দিছোঁ তাৰপিছতে মই অসমীয়াত পঢ়ি দিম বাৰু আৰু এইটো লেখা আছে যে কি এঘাৰ নম্বৰ আছে যে কি যেতিয়া মই শিশু আছিলোঁ তেতিয়া শিশুৰ নিচিনাকৈ কথা কৈছিলোঁ শিশুৰ দৰে ভাবিছিলোঁ শিশুৰ দৰে বিবেচনাও কৰিছিলোঁ যেতিয়া বয়স পালোঁ তেতিয়াৰ পৰা শিশুৰ সকলো কথা এৰিলোঁ বুলি কৈছে When I was a child, I speak as a child. I spoke as a child. I understood as a child. I thought as a child. But when I become a man, I put away childish thing. আজি আমাক পুৰুষৰ নিচিনা ভাবিব লাগিছিল কি এতিয়া আমাক ভালদৰে চালি জাৰি ঈশ্বৰৰ সম্পূৰ্ণ পৰিকল্পনা সম্পূৰ্ণ যদিও আমি তাক আমি বুজিব নোৱাৰিলেও অন্তৰা ঈশ্বৰৰ যি পৰিকল্পনা সেই পৰিকল্পনাবিলাক আমি আজি বুজিব পাৰিব লাগিব এতিয়া বৰ্তমান জীৱনত যিবিলাক ঘটি আছে বৰ্তমান জীৱনত যিবিলাক ঘটি আছে আমি দেখা পাওঁ বৰ্তমান কেতিয়াও মানে দেখা পাইছে কৰোণাৰ আক্ৰান্ত শেষ হৈ যোৱা নাই এতিয়াও চলি আছে আৰু এনে এটা আমাৰ আজি কি ভাবিবলৈ কৈছে যে তোমালোকে ইয়াকে হৰণ কৰা নিজৰ পুৰুষালি দেখুওৱা পুৰুষালি আমি মানে ডাঙৰ হ'বলৈ আমি মানে মানুহৰ নিচিনা পুৰুষৰ নিচিনা ভাবিবলৈ ল'ৰা ছোৱালীৰ নিচিনা নিচিনা নহয় আমি ভালদৰে ভাবিব কিনো এই ঘটনাটো ঘটি আছে আৰু যেতিয়া আমি ভালদৰে ইয়াক ভাবিবলৈ যাম তেতিয়া আমি দেখা পাওঁ যে ঈশ্বৰৰ সত্যতাই পৃথিৱীত আহে মানে তেওঁৰ যিটো সতৰ্কবাণী মাজে মাজে তেওঁৰ যিটো ক্ৰোধ ঈশ্বৰে আমাৰ হিষ্ট্ৰীত দেখা পাইছে বাইবেল হিষ্ট্ৰীত যে ক্ৰোধ তেওঁ পৃথিৱীত পাকি দিয়ে আৰু ইয়াক আমি কেতিয়াও বদলাব নোৱাৰোঁ বুলি কৈছে মানে কাৰণ বাইবেলে কৈছে যে কি মই দহ নম্বৰ পদটোত যিচয়া মোৰ কল্পনা ধেৰ থাকিব কৈছে মোৰ কল্পনা মানে কি মোৰ উদ্দেশ্য পৃথিৱীৰ প্ৰতি মই যি উদ্দেশ্য কৰি ৰাখিছোঁ তাক ধেৰ মই কল্পনা কৰি থৈছোঁ তাক ধেৰ কোনো লৰচৰ কৰিব নোৱাৰে আৰু মোৰ সকলো বাঞ্ছা সিদ্ধ কৰিম এইবুলি শেষত ঘটিবলগীয়া কথা আদিৰে পৰা আৰু এতিয়াও যি সিদ্ধ হোৱা নাই এইবোৰ পুৰণিকৰণৰ পৰা প্ৰকাশ কৰি আছে এতিয়া বহুতো সিদ্ধ হোৱা নাই শেষত হ'বলগীয়া ঘটনাবিলাক এইবিলাক ঘটিব বুলি কৈছে আকাল হ'ব মহামাৰী হ'ব তাৰপিছতে আপোনাৰ যুদ্ধ হ'ব ভূমিকম্প হ'ব জেগাই জেগাই মানে জাতিৰ ভিতৰত জাতি উৰিব এইবিলাক ঘটিব লগা হ'ব বুলি কৈছে এইবিলাক সিদ্ধ হোৱা নাই এইবিলাক সিদ্ধ হ'ব এইবিলাক যেতিয়া আহে আমি পটকৈ আচৰিত হ'ব নালাগে কেলৈ আহিছে প্ৰভু সৰুৰ নিচিনাকৈ এইবিলাক আহিবই আৰু আমি যে সদায় একেধৰণে থাকিম তেনেকৈ নহয় এটা পৰিৱৰ্তন এটা আহি আছে কাৰণ এইবিলাক যেতিয়া আহিব তেতিয়া মণ্ডলীটোৱে প্ৰভাৱ পৰে বুলি কৈছে এটা পৰিৱৰ্তন আহি আছে ঠিক আছে কাৰণ শেষকালত আমি যে এই ঘটনাৰ মাজতে কিন্তু আমি দেখা পাওঁ তাৰ মাজতে ঈশ্বৰ আমাক চলাই লৈ যাব বুলি কৈছে আমি যদি চাবলৈ যাওঁ এতিয়া গীতমালা চাম 33 19 হি ইজ এ প্ৰিজাৰ্ভাৰ অফ দ্য ফেইথফুল এইটো বুলি কৈছে যে কি 33:19 আমি পঢ়িম তাৰ মাজতো আমি যেতিয়া গম পাম এইবিলাক ঘটনাবিলাক যে ঘটিব টান টান যেতিয়া ঘটনাবিলাক পৃথিৱীত ঘটিবলৈ আৰম্ভ কৰিব তাৰ মাজত ঈশ্বৰে আমাক চলাই নিব বুলি কৈছে কৈছে তেওঁবিলাকৰ প্ৰাণ 33:9 তেওঁবিলাকৰ প্ৰাণ মৃত্যুৰ পৰা উদ্ধাৰ কৰিবলৈ আৰু আকালৰ সময়ত তেওঁবিলাকক জীয়াই ৰাখিবলৈ জিহুৱাৰ দৃষ্টিত তেওঁবিলাকৰ ওপৰত পৰিব ইন টাইম অফ পেমেণ্ট হিল প্ৰিজাৰ্ভ ইন টাইম অফ পেমেণ্ট হিল ছেভ ইউ আমি আকালৰ মাজেদি যাব লাগিব আমি তাৰণাৰ মাজেদি যাব লাগিব বহুত কষ্ট যেতিয়া পৃথিৱীত এইবিলাক ঘটনা ঘটিব যিবিলাক ঘটনা ঘটিবলৈ আছে সেইকালত বহুত তাৰণাৰ মাজে বহুত টানৰ মাজত আমি যাওঁ তাতে ভাবিবলৈ কৈছে যে কি মই তেওঁলোকক মানে জীয়াই ৰাখিম মানে তেওঁলোকক মই ধৰি ৰাখিম তেওঁলোকক বচাই ৰাখিম বুলি কৈছে সেইকালত আৰু আমি দেখা পাওঁ তেওঁ যে আমাৰ এখন যেনেদৰে আমাৰ জীৱনটো তেওঁ চলাই গৈ আছে তেনেকৈ আমি দেখা পাওঁ আমাৰ জীৱনটো চলাই গৈ থাকিব আৰু আমি দেখা পাইছোঁ আৰু এটা পদ পঢ়ি দিছোঁ গীতমালা 31 নম্বৰ অধ্যায় 23 নম্বৰ পদটোত কি কৈছে আমি চাওঁ সেই জিহুৱাৰ সাধুবিলাক তেওঁ প্ৰেম কৰা আৰু জিহুৱাৰ বিশ্বাসীবিলাকক ৰক্ষা কৰে বুলি কৈছে তেওঁ কিন্তু গৰ্বৰ আচৰণ কৰোঁতাবিলাকক অধিক অধিক প্ৰতিফল দিয়ে বুলি কৈছে আমি কি দেখা পাইছোঁ আজি ঈশ্বৰ আমি বৰকা কৰি চলিব লাগিব এতিয়া সৰু ল'ৰা ছোৱালী কেলেই এনেকুৱা হৈ আছে কেলেই আমি গীৰ্জালৈ যাবলৈ পৰা নাই কেলেই এনেকুৱা আমাৰ বাধা হৈ আছে
সেইবোৰ আমি এতিয়া নভবাকৈ ঈশ্বৰৰ সময়ত কি কৰিবলৈ ঈশ্বৰে কৰিব, কিন্তু আমি ঈশ্বৰৰ ওচৰত আৰু কাক চাপিব লাগিব। গীত নামাৰ 1 নম্বৰ পদত যিটো কৈছে সেইমতে আমি চলিব লাগিব বুলি কৈছে। এতিয়া আমাৰ সময় হ'ল কি যে এক গীত মানে চাম চেপ্টাৰ 1:1-2 কি লিখিছে, যি মানুহে দুষ্টবোৰ আচলত নচলে, পাপীবোৰৰ পথত থিয় নহয় আৰু নিন্দবোৰৰ আসনত নবহে, কিন্তু জিহুৱাৰ ব্যৱস্থাত সন্তুষ্ট হয় আৰু দিনে ৰাতিয়ে তেওঁৰ ব্যৱস্থাত ধ্যান কৰে, সেই মানুহে ধন্য বুলি কৈছে। আজি আমাৰ এটা সময় আহিছে যে এতিয়া আমি জিহুৱাৰ ব্যৱস্থা ঈশ্বৰৰ বাক্যত আমি সম্পূৰ্ণৰূপে ধ্যান কৰাৰ সময় হয়। আৰু আমি বুজিব লাগিছে আমি এতিয়া পুৰুষৰ নিচিনাকৈ সৰুৰ নিচিনা পুৰুষৰ নিচিনা আমি সম্পূৰ্ণ ঈশ্বৰৰ যিবিলাক পৰিকল্পনা যি কল্পনা আমি তাক বুজিবলৈ চেষ্টা কৰিব লাগিব। এইবিলাক ঘটিছে, এইবিলাক নতুন কথা নহয়, ঘটিবই, বাইবেলত লেখা আছে। আৰু তাৰ মাজত ঈশ্বৰৰ প্ৰতিজ্ঞাৰ মাজত আমি চলি যাওঁ। আৰু এটা কথা আজি আমি দেখা পাইছোঁ, যিটো কথা লিখিছে এতিয়া গীতমালাৰ 1 নম্বৰ পদত যে আমি দুষ্টবোৰ আচলত নচলো। এতিয়া এনেকুৱা দিন আহিছে এতিয়া মানে দুষ্টতা খুব বাঢ়ি যাব পৃথিৱীত, খুব বাঢ়ি যাব বুলি কৈছে, পাপী পাপ পৃথিৱীত বাঢ়ি যাব। তাৰ লগে লগে আমি দেখোঁ আন দিশত ৰিভাইভেলো হ'ব, মানে জাগৰণ হ'ব, লোকবিলাক বহুত লোক মানে ন্যায় চলিব, তাৰ লগে লগে দুষ্টতাও বাঢ়িব আৰু পাপী পাপো পৃথিৱীত বাঢ়িব। আৰু আমি দেখা পাইছোঁ আৰু এইটো পদত লিখিছে নিন্দকবোৰক আগত নবহে, যিবিলাক মানে লোকৰ বদনাম কৰি ফুৰে সেই লোক বহুত আছে, তেওঁবিলাকৰ আসনত আমি বহিব নালাগে। কিন্তু আমি ঈশ্বৰৰ বাক্যত, ঈশ্বৰৰ বাক্যত সম্পূৰ্ণৰূপে আমি ধ্যান কৰি তেওঁ যি যি মানে কৈছে তাক আমি বুজিবলৈ চেষ্টা কৰিব লাগে বুলি কৈছে। কাৰণ এনে এটা সময় আছে যে ঈশ্বৰৰ বাক্যৰ বাহিৰে আমি ক'তো আমি ভৰসা কৰিব নোৱাৰোঁ। একমাত্ৰ কৃষ্ণৰ বাক্যৰ ওপৰত ভৰসা কৰিলে আমাক তেওঁ শেষলৈকে লৈ যাব পাৰে। মই আমাৰ প্ৰাৰ্থনা এইটোৱে যে আমাক শেষলৈকে ঈশ্বৰে ধৰি ৰাখে। যেন কেনেকৈ ধৰি ৰাখিব, যদি আমি ঈশ্বৰৰ বাক্যবিলাক যদি ভালদৰে তাক যদি ধ্যান দি পঢ়োঁ, তাক যদি বুজি পাওঁ, তেতিয়া আমি সকলো ঈশ্বৰৰ যি পৰিকল্পনা যি কল্পনা আমি বুজি পাম বুলি কৈছোঁ। তেওঁৰ কল্পনা ধীৰে থাকিবই, কোনো লৰচৰ কৰিব নোৱাৰে। আজি পৃথিৱীত আমি কৰোণা ভাইৰাছ আহিছে, তাক কোনো ৰখাব পৰা নাই। অৱশ্যে তেওঁ বনোৱা নাই কৰোণা ভাইৰাছ, কিন্তু তেওঁ অনুমতি দিছে এটা তেওঁ ক্ৰোধ আহিবলৈ, কিন্তু এটা সময়ত এটা শেষ হৈ যাব আমি দেখা পাইছোঁ। সেইকাৰণে তেওঁৰ যিবিলাক পৰিকল্পনা যিবিলাক কল্পনা যিবিলাক উদ্দেশ্য এইবিলাক ধীৰে থাকিবই, তাক কোনো লৰচৰ কৰিব নোৱাৰে। কিন্তু আমাৰ কৰ্তব্য হ'ল আমি তেওঁৰ বাক্যত আৰু আমি তেওঁৰ বাক্যত পঢ়ি পিনে ধ্যান কৰি পিনে তেওঁক আমি আত্মাৰে আৰু সত্যৰে আমি ভজনা কৰি তেওঁৰ পথত প্ৰাৰ্থনাৰে কোনো আপত্তি নকৰাকৈ তেওঁৰ পথত আমি আগবাঢ়ি গৈ থাকিব লাগে। তেওঁক আমি এইটোৱে কৰিব যে প্ৰভু ধন্যবাদ দিছোঁ আমাৰ জীৱনটো চলাই। আজি ঈশ্বৰে আমি তেনেকৈ কৰিলে আমাক কি কৰিব, আমাক মানে পানী দি আমাৰ এটা পথ বহি দিছোঁ। আৰু সেইটো হ'ল যে কি যিচয়া 58:11 যি বুক অফ আইছায়া, ঈশ্বৰে এইটো বিচাৰিছে আমাৰ আত্মিক দিশটোতে মই মাৰি নাপালা। আৰু এইটো লিখিছে যে কি 58:11 কৈছে জিহুৱাই সদায় তোমাৰ পদদৰ্শক হ'ব, আমাক চলাই নিব, আৰু শুকান ঠাইবোৰত তোমাৰ প্ৰাণতিত্ব। এনেকুৱা তাৰণাৰ মাজত আৰু সমস্যাৰ মাজেদি গ'লেও তেওঁ আমাক কি কৰিব, শুকান ঠাই আমাক তীব্ৰ কৰিব, আমাক সহায় কৰিব লাগিছে আৰু তোমাৰ অস্থিবোৰ হ'বলৈ। আই বুক অফ আইছায়া 58:11 আৰু কি কৈছে, আৰু তাতে তুমি ভালকৈ পানী দিয়া এক উদ্যানৰ নিচিনা হ'বা যাৰ জল কেতিয়াও শুকাই নাযায়, এনেকৈ এক জল বহুৰ নিচিনা হ'ব পাৰে। এনে এটা সময়ত ঈশ্বৰে আমাৰ জীৱনবিলাক এখন পানী দিয়া বাগিচাৰ নিচিনা কৰিবলৈ বিচাৰিছে, গাৰ্ডেন, ৱেল ৱাটাৰ গাৰ্ডেন। আৰু তাৰ জল কেতিয়াও শুকাই নাযায়, তুমি এনে এক জল ভূমুকৰ নিচিনা হ'বা। আমাক সেইটো উদ্দেশ্যে মানিছে, আমি এনে এটা সময়ত আমি আনক আশা দিবলৈ সহায় কৰিবলৈ আমি জলৰ ভূমক স্প্ৰিং অফ ৱাটাৰ আৰু আমাক এখন পানী দিয়া বাগিচাৰ নতুনা কৰি যাতে আমাৰ আত্মিকটোতে হেৰাই নাযায়, শুকাই যাব নালাগে, আমি শুকাই নাযাওঁ। তাৰণৰ মাজত গ'লেও আমি শুকান ঠাইৰ মাজত গ'লেও আমি শুকাই নাযাওঁ। এতিয়া এনেকুৱা লাগিছে মাজে মাজে আমি এতিয়া গীৰ্জা ভাৰণা কৰিব পৰা নাই, আমি বিলিভাৰবিলাকক বিশ্বাসীবিলাক লগ ধৰিব পৰা নাই, আমাৰ এনেকুৱা লাগে শুকান হৈ যোৱা লাগিছে। নহয়, ঈশ্বৰে কৈছে মই তোমাক, তুমি মোৰ লগত থাকিলে মই তোমাক এতিয়া শুকান হ'ব নিদিওঁ। আমাৰ আত্মা জল দিব, আত্মাক আমাৰ সহায় কৰিব আৰু আমি ঈশ্বৰক ধন্যবাদ দি পিনে কোনো আপত্তি নকৰি ঈশ্বৰ যেনেদৰে চলাই আছে তেনেদৰে আমি আগবাঢ়ি গৈ থাকিব, তেতিয়া আমি ঈশ্বৰ আশীৰ্বাদ কৰিব পাৰিব। আৰু সেইটোৱে ঈশ্বৰ আজি বিচাৰিছে যে তেওঁৰ এইটো ক'বলৈ বিচাৰিছে, তেওঁৰ যিটো পৰিকল্পনা তেওঁ কল্পনা ধীৰে থাকিব বুলি কৈছে আৰু সেইকাৰণে তাক কোনো সলনি কৰিব নোৱাৰে। আৰু সেইকাৰণে যিবিলাক ঘটনা ঘটিবলগীয়া আছে সেইবিলাক ঘটিব আৰু তাৰ বাবে আমি আশ্চৰ্য হ'ব নালাগে, কিন্তু আমি ধৈৰ্য ধৰি পিনে সহ্য কৰি পিনে শেষলৈকে আমি দৌৰি গৈ থাকিম। ঈশ্বৰে আপোনালোক সকলোকে আশীৰ্বাদ কৰিব আৰু প্ৰভু যীশু খ্ৰীষ্টৰ নামেৰে মই আপোনালোকক পুনৰাই ধন্যবাদ দিছোঁ।